নমস্কাৰ, শুভভাত, গুড মৰ্ণিং সকলোকে জুলিছ মাইণ্ডলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। মই অন্য এদিন নতুন ভিডিঅ'ৰ সৈতে আশা কৰিছোঁ সকলো ভালে কুশলে আছে, আমাৰো বৰ্তমান ভালেই। আৰু আজি পুৱাই পুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ইয়াত দেখা পাইছেই খোজকাঢ়িবলৈ বুলি ৰাস্তালৈ ওলাই আহিছিলোঁ আৰু আহি থাকোঁতে দেখা পালোঁ শেৱালি ফুলজোপা ইমান ধুনীয়াকৈ ফুলি আছে। শেৱালি ফুলজোপা দেখা পাই ভিডিঅ' কৰিলোঁ, লগতে বুটলিও আনিলোঁ। আৰু শেৱালি ফুল যেতিয়া বুটলি আনিলোঁৱেই, লগতে ভাবিলোঁ আজি শেৱালি ফুলৰ কিবা এটা বনাম। আৰু শেৱালি ফুলজোপা চাওকচোন ইমান ধুনীয়াকৈ ফুলি আছে, মানে একেবাৰে ভৰপূৰ দি ফুলি আছে আৰু সৰিও আছে। দেখি ভাবিলোঁ, মানে দেখিয়ে ভিডিঅ' কৰিবলৈও মন গ'ল আৰু লগতে শেৱালি ফুল বুটলিবলৈও মন গ'ল। একেবাৰে তলত সৰি আছে ধুনীয়াকৈ। এয়া চাওক, তলখন একেবাৰে শেৱালিয়ে শেৱালি হৈ আছে, ইমান ধুনীয়াকৈ হৈ আছে। গতিকে বুটলি আনিলোঁ আৰু কি বনাম আপোনালোকে চাই থাকক। আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কৰিব, ছাবস্ক্রাইব কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু থাম্বনেইল লিখি হয়তো গম পাইছে মই পকৰি বনাব লৈছোঁ। আৰু শেৱালি ফুল সেয়া মই ভালদৰে ধুই মেলি ল'লোঁ চাফা কৰি, যিহেতু তলত সৰি থাকে, বালি লাগে আৰু কিবা জেংকোটাও থাকে, সেইবিলাক বাচি মেলি ল'লোঁ। আৰু শেৱালি ফুলৰ পকৰি বনাবলৈ লৈছোঁ। পিঁয়াজ এটা লৈছোঁ আৰু জলকীয়া, আৰু এয়া লৈছোঁ বেচন। কিন্তু অকল বেচন নিদিওঁ মই, তাতে আটাও দিম। আটা আৰু বেচন দুইটা মিক্স কৰি ল'ম। অকল বেচনতে বনায়ো খাব পাৰি, কিন্তু মই আটাও মিক্স কৰি লৈছোঁ। পিঁয়াজ আৰু জলকীয়া একেলগে কাটি ল'লোঁ মিহি মিহিকৈ, আৰু এতিয়া এইখিনি মিক্স কৰিম। আৰু ইয়াতে নিমখ আৰু হালধি দি লৈছোঁ। আৰু নিমখ হালধিখিনি ধুনীয়াকৈ এইদৰে মিক্স কৰি ল'লোঁ। আৰু এতিয়া তাৰপিছত এয়া দিব লৈছোঁ শেৱালি ফুল। শেৱালি ফুল গোটেইখিনি দিয়া নালগ থৈ দিছোঁ, বেছি হ'লেও ভাল লাগিব, বহুত বেছি হ'লেও বেয়া লাগিব। এতিয়া দিম অলপ ইয়াতে পানী, আৰু এতিয়া ইয়াতে দিছোঁ পানী। পকৰি বনাবলৈ যেনেদৰে গুলি লোৱা হয় সেইখিনি সেইদৰে কৰি ল'ম। আৰু আপোনালোকে যদি এইদৰে শেৱালি ফুলৰ এইদৰে পকৰি বনাই খোৱা নাই তেতিয়া খাই চাব, সঁচাকৈয়ে বহুত টেষ্টি হয়। আৰু লগতে ইয়াৰ বিভিন্ন উপকাৰিতাও আছে। শেৱালি ফুল খালে, মানে শেৱালি ফুলৰ ৰস খালে বা এইদৰে পকৰি বনাই খালে বা পাত খালে, পাতৰ ৰস খালে জ্বৰ চৰ্দি কাহ ভাল হয়, লগতে বিভিন্ন ধৰণৰ বিষ আৰু লগতে মাহেকীয়া সময়ত হোৱা বিষ ইত্যাদি বিভিন্ন উপকাৰিতা আছে। আৰু এই বিষয়ে বাৰু বৰ বেছি নাজানো, কিন্তু ককা আইতাহঁতে কোৱা শুনো যে চৰ্দি কাহ ভাল হয় বুলি কয়। আৰু এই বিষয়ে আপোনালোকে যদি জানে কমেণ্ট কৰি জনাব, আৰু এইদৰে যদি খোৱা নাই আপোনালোকে খাই চাব যিসকলে খোৱা নাই। আৰু কেৰাহী গৰম হৈ গ'ল, মই দিছোঁ তেল, ৰিফাইন তেল। আৰু তেল গৰম হৈ গ'ল, এতিয়া দিছোঁ এটা এটাকৈ এইদৰে পকৰিবোৰ দি দিম। ৰিফাইন তেল যদি মই বৰ বেছিকৈ দিয়া নাই, কম তেলতেই বনাম। আৰু মই ইয়াতে এটা সেই সময়ত ভিডিঅ' কৰিব পাহৰিলোঁ, ইয়াতে দিছিলোঁ মই বেকিং অকণমান, বৰ বেছি দিয়া নাই। বেকিং নিদিয়াকৈ খাব পাৰিব, মই অকণমান দিছিলোঁ। এইদৰে পকৰিখিনি বনাই খাওঁ, সাধাৰণতে সকলোৱে বনায় এইদৰে, কিন্তু শেৱালি ফুল যে এইদৰে খাব পাৰি সেইটোকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। শেৱালি ফুলৰ পকৰি এইদৰে যদি, আৰু মই ৰিফাইন তেলত বনাইছোঁ যদিও ৰিফাইন তেলত তেনেকৈ বৰকৈ নাখাওঁ বাৰু। ৰিফাইন তেল আনিলে বহুত দিন তেনেকৈ থাকি যায়, এতিয়া আধা লিটাৰ অনা কেতিয়াবাই, তাৰে অকণমান আছিলে এই কেৰাহী দিয়াখনেই। আৰু মই বাৰে বাৰে বাকীখিনি পকৰিও ইয়াতে বনাম। আৰু সেইকাৰণে জুইটো যিহেতু কম তেল, গতিকে জুইটো কম দি এইদৰে বনাই আছোঁ। আৰু এইদৰে
কৰি বনাই চাহৰ লগত খাই চাব আপোনালোকেও। আৰু যদি আজি ভিডিঅ'টো ভাল লাগিলে তেতিয়া লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকলে নতুন তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ বুলি অনুৰোধ জনালোঁ। আৰু পকৰি বনালে এইদৰে পকৰিখিনি সিজাৰ পিছত এনেদৰে এটাখনে বেকা কৰি অলপ দেৰি ৰাখি থ'ব, তেতিয়া ইয়াত লাগি থকা তেলবিলাক বৈ যাব তললৈ, তেতিয়া বেছিকৈ তেল পকৰিত লাগি নধৰে। আৰু যিহেতু ৰিফাইন তেল হওক বা মিঠাতেলেই হওক, এইদৰে বেছিকৈ যদি পকৰিটোত সোমাই থাকে তেতিয়াহ'লে আমাৰ বাবে অপকাৰী যিহেতু বেছিকৈ তেল খোৱাটো। সেইদৰে এইদৰে দাঁতি তেনেকৈ অলপ দেৰি ধৰি থাকিব, তাৰপিছত কাঢ়ি ল'ব। মই এইদৰে কৰোঁ, আপোনালোকে যদি এনেকৈ আগতে কৰা নাই এনেকৈ কৰিব পাৰিব। আৰু প্ৰথমে বনোৱা পকৰিখিনি কাঢ়ি দিয়াৰ পিছত আকৌ তেল থাকি গ'ল। মই এইদৰে যিহেতু বেকা কৰি লৈছিলোঁ হেতাখন পকৰিখিনি কাঢ়োতে, আকৌ এইখিনি তেলতে বাকী থকা পকৰিখিনিও বনাই ল'ম। এইদৰে কম তেলতে মোৰ পকৰি হৈ গ'ল। আপোনালোকেও এইদৰে কম তেলতে পকৰি বনাব পাৰিব, বহুত বুঢ়াই বুঢ়াই বনাবৰ প্ৰয়োজন নাই। লুটিয়াই লুটিয়াই কম তেলত এইদৰে বনাই থাকিব কম জুই দি। আৰু পকৰি ৰেডি, খাবলৈ বুলি চাহো বাকি ল'লোঁ। আৰু পকৰিৰ লগত পিছে চাটনি অকণ হ'লে ভাল, পিছে চাটনি বনাবলৈ নহ'ল বাৰু, বস্তু যোগাৰ নাছিলে, গতিকে এইদৰে লাল চাহৰ লগতে মানে আবেলিৰ চাহকণ খাব লৈছোঁ। আৰু প্ৰথমেই মই মানুহজনক খাবলৈ দিছোঁ, কেনেকুৱানো খাই চাওকচোন বোলো। এয়া টেষ্টি বুলি কোৱা মুখে তেতিয়া